শেহতীয়াকৈ একাংশ যুৱক আলফা স্বাধীনলৈ যোৱাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক চক্ৰধৰ গগৈ। অতি সম্প্ৰতি আলফাৰ শিবিৰত কেইবাজনো যুৱকৰ মৃত্যুদণ্ডৰ খবৰ অতি মৰ্মান্তিক আৰু বেদনাদায়ক বুলি মন্তব্য বিধায়ক চক্ৰধৰ গগৈ। মই এইটোৱে ক'ব খোজোঁ যে আলফাৰ যিটো পথ, এই পথটো যিহেতুকে গণতান্ত্ৰিক নহয়। আমি গণতান্ত্ৰিক পন্থাৰে চলা মানুহ, গণতান্ত্ৰিক দেশৰ মানুহ, গতিকে অগণতান্ত্ৰিক এটা প্ৰক্ৰিয়াৰ মাজত কোনো যুৱক যুৱতী সোমাই গৈ আকৌ কাৰোবাৰ বন্দুকৰ গুলিৰ মুখামুখি হোৱাটো মই নিবিচাৰোঁ। অতি সম্প্ৰতি কেইবাগৰাকীও আলফাৰ যুৱক, অসমীয়া জোৱান, অসমীয়া যুৱক গৈ আলফাৰ ঘাটিত মৃত্যু হোৱা বুলি যি বাতৰি প্ৰচাৰ হৈ আছে, এই বাতৰিটো যদি সঁচাকৈ সত্য, তেতিয়াহ'লে কিন্তু ই বৰ দুখনীয় আৰু ই বৰ মানে মৰ্মান্তিক আৰু ই বেদনাদায়ক। কাৰণ আমি কেতিয়াও নিবিচাৰোঁ যে আমাৰ ল'ৰাই গৈ ক'ৰবাত নিজৰ সংগঠনটোৰ মাজতেই গুলিয়াগুলি লাগি আকৌ মৃত্যু হওক। গতিকে আমি সিমানখিনিলে নহয়, আমি আলফালে গৈ কোনোবা যুৱ প্ৰজন্মই গৈ আকৌ এটা হাতত অস্ত্ৰ তুলি লোৱাটো মই নিবিচাৰোঁ। বৌদ্ধিকভাৱে, শৈক্ষিকভাৱে আমাৰ মানুহে কাম বন কৰি আগুৱাই যাওক, জাতিটোক শক্তিশালী কৰাৰ বহুত উপায় আছে। শক্তিশালী হ'ব লাগিব আমি শৈক্ষিক দিশত, বৌদ্ধিক দিশত, আৰ্থিক দিশত কাম যদি নকৰোঁ, আমি যদি হাতত বন্দুক লৈ ঘূৰি থাকোঁ, দেশ কেনেকৈ উন্নয়ন হ'ব? গতিকে দেশৰ বিকাশ আৰু উন্নয়নৰ বাবে, জাতিৰ বিকাশ আৰু উন্নয়নৰ বাবে আমি সকলোৱে কাম বন কৰিবই লাগিব। আলফায়ো মই এদিন বুজি পাব বুলি মই আশা কৰিছোঁ যে তেখেতেও এদিন নিশ্চয় আমাৰ সমাজখনলৈ পুনৰ স্বাভাৱিকভাৱে ঘূৰি আহিব। আৰু তেখেতলোকেই আহক, তেখেতলোক ওলাই আহক, ৰাজনৈতিকভাৱে তেখেতলোকে সক্ৰিয় হৈ যাওক, তেখেতলোকে ৰাজনৈতিক অধিকাৰ সাব্যস্ত কৰি ৰাজনৈতিক ক্ষমতা গ্ৰহণ কৰি অসমখনক আৰু আগুৱাই নিয়ক তেখেতলোকে। আমি সেইটো আহ্বান জনাইছোঁ, কাৰণ ৰাজনীতিৰ অবিহনেতো দেশ এখন নচলে। গতিকে আজি আলফাৰ নেতাসকলো যদি ওলাই আহি কাইলৈ ৰাজনৈতিক প্ৰক্ৰিয়াটোত অংশগ্ৰহণ কৰি নেতৃত্ব প্ৰদান কৰাৰ সুযোগ লৈ আমি ৱেলকাম কৰিম, আমি কিয় বেয়া পাম? গতিকে আমি আহ্বান জনাইছোঁ তেখেতলোকেও মূল সুঁতিলৈ ঘূৰি আহক। আৰু আমাৰ যিবিলাক নতুন ল'ৰাই ভুল পথেৰে যাবৰ কাৰণে প্ৰয়াস কৰিছে, মই ভাবোঁ তেখেতলোকে ঘৰত মা দেউতাকৰ কথা ভাবক, নিজৰ পত্নী ইষ্ট কুটুম্বৰ কথা ভাবি, সমাজখনৰ কথা ভাবি ভাল কাম কৰি গৈ থাকক, মই এইটোৱে কামনা কৰিছোঁ। মই আচলতে তেনেকুৱা পোষ্ট দেখা নাই এতিয়ালৈকে, মোৰ সেইবিলাক তেনেকুৱা মানুহৰ লগত লিংক নাই, কাৰণে মোৰ বস্তুটো দেখা নাই চাগে। যি নহওক, মই সকলোকে এটাই আহ্বান জনাইছোঁ যে যিটো পথ বেয়া বুলি সমাজে বিচাৰ কৰে, সেই পথটোৰ পৰা আঁতৰি আহি আমি সৎপথত থকাটোৱেই ভাল। মোৰ আই পিতায়ো নিবিচাৰে যে মই ক'ৰবাত বন্দুক লৈ ঘূৰি ফুৰোঁ, গতিকে সৎপথেৰে থকাটো মোৰ আই পিতায়ো যিহেতুকে কামনা কৰে। আমি কাৰ কাৰণে জন্ম হৈছোঁ? মা পিতাই জন্ম দিলে কাৰণে আমি হৈছোঁ, গতিকে মা দেউতাক সন্তুষ্টি দিয়াটো আমাৰ প্ৰথম কাম। বৃদ্ধ বয়সত মোৰ মা দেউতাই কেনেকৈ চলিছে, খাইছে, ফুৰিছে, এই কথাখিনিও আমি নিশ্চয় চোৱাৰ প্ৰয়োজন আছে। গতিকে কোনে কি ভিডিঅ' দিছে মই নাজানো, মই এটাই জানো যে সৎ পথেৰে মানুহখনক, মানুহৰ সমাজখনক সেৱা কৰি যাব লাগে, অন্যায় কাকো কৰিব নালাগে। সেই পথেৰে চলিলে মানুহ সদায় উন্নতি হ'ব আৰু আমাৰ দেশখনো আগুৱাই যাব।